ব্যৱসায়তে আমাৰ যিখিনি পিজুবাৰ পঞ্চায়তৰ পুখুৰী দুটা লিজত লৈছিলোঁ ব্লকৰ পৰা। লোৱাৰ পিছত আমি যথেষ্ট সংখ্যক মাছ দিছিলোঁ ইয়াত। তাৰপিছত কালিৰ পৰা প্ৰায় 100 মান মাছ ইয়াত মৰি ভাহি উঠিছে। কিন্তু কিহৰ কাৰণে মৰি উঠিছে আমি বিভাগীয় কৰ্তৃপক্ষ মীন বিভাগত জনা হৈছে, হয়তো তেওঁলোকে আহিম বুলি কিবা এটা কৈছে। এতিয়া কিহৰ কাৰণে মৰিছে আমি জানিব পৰা নাই। হয়তো আমাৰ সন্দেহ কোনো ডিষ্ট্ৰিক্টিকাৰীয়ে ইয়াত অলপ হেৰি দিব বি বা জাতীয় কিবা সামগ্ৰী দিয়া যেন অনুভৱ হৈছে।